আজি মই পুনৰ আপোনালোকৰ কাৰণে এটা বিশেষ ভিডিঅ' লৈ আহিছোঁ। আপোনালোকে সকলোৱে জানে নিয়ৰিপা লাইফষ্টাইল চেনেলটোত স্কিন এণ্ড হেয়াৰ কেয়াৰ ছিৰিজ চলি আছে। আজি হৈছে তৃতীয়টো দিন। আপোনালোকে আগৰ যিকেইটা ভিডিঅ' আছিলে আপোনালোকে সকলোৱে কমেণ্ট বক্সত কমেণ্ট কৰিছে জইন কৰিছোঁ বুলি। যদি আপুনিও আহিছে আজি প্ৰথমবাৰৰ বাবে, জইন কৰিছোঁ বুলি কমেণ্ট বক্সত এটা কমেণ্ট কৰিবলৈ নাপাহৰিব। মই আপোনালোকক কৈছিলোঁ এই ছিৰিজটোত আমি কেৱল ছালখনৰে নহয় আমাৰ চুলিকোছাৰো যত্ন ল'ম। ইয়াৰ কাৰণে আপোনালোকে বিভিন্ন ধৰণৰ ৰেমেডি পাব। এই ছিৰিজটো মই এসপ্তাহৰ কাৰণে ৰাখিছিলোঁ। আশা কৰিছোঁ আপোনালোকে সকলোৱে এনজয় কৰিব। আজি তিনিটা দিন গৈছে আৰু ইয়াৰ চাৰিটা দিনৰ পাছতে আমাৰ এই ছিৰিজটো শেষ হ'ব। ঠাণ্ডা দিনকেইটাত আমি কিদৰে আমাৰ ছালখনৰ যত্ন ল'ব পাৰোঁ, আমাৰ চুলিকোছাৰ যত্ন ল'ব পাৰোঁ, ইয়াৰ বিষয়ে কথা পাতিম আৰু লগতে আপোনালোকে বিভিন্ন ধৰণৰ ৰেমেডিও পাব। বলক তেনেহ'লে পলম নকৰি চাই লওঁ কেনেকৈ আমি এই ৰেমেডিকেইটা তৈয়াৰ কৰিম। আজি মই আপোনালোকৰ লগত শ্বেয়াৰ কৰিব বিচাৰিছোঁ নাৰিকল তেলৰ পৰা বনোৱা এবিধ বিশেষ তেল, যিবিধ তেলে আপোনাৰ ছালৰ শুকান ভাৱ নাইকিয়া কৰিব, ঠাণ্ডা দিনত স্কিনখন ময়শ্চাৰাইজ কৰিব। আপোনালোকে বডি লোচন ব্যৱহাৰ নকৰিলেও এই তেলবিধ আপোনালোকে ব্যৱহাৰ কৰিব পাৰে, যিয়ে আপোনাৰ স্কিনত হোৱা যিকোনো ধৰণৰ খজুৱতি নাইকিয়া কৰিব, লগতে স্কিনখন গ্ল' কৰাত সহায় কৰিব। এই তেলবিধ বনাবলৈ একেবাৰে সহজ, মই আপোনালোকক দেখুৱাম, লগতে আপোনালোকৰ লগত শ্বেয়াৰ কৰিম চুলিৰ কাৰণে এটা বিশেষ টনিক বা আপোনালোকে ছেৰাম বুলিও ক'ব পাৰে, যিয়ে আপোনাৰ চুলিখিনি স্বাস্থ্যৱান কৰাত সহায় কৰিব, চুলি নতুনকৈ গজোৱাত সহায় কৰিব। আগৰ ভিডিঅ'সমূহত কোৱাৰ দৰে আজিও মই কৈছোঁ, যদি আপোনাৰ কোনোবা এটা বস্তুৱে আপোনাৰ স্কিনত বা আপোনাৰ চুলিত চুট নকৰে, আপোনালোকে ব্যৱহাৰ নকৰিব, সেইটো আপোনালোকে নিজেই জানিব, কিয়নো প্ৰত্যেকৰে স্কিন টাইপটো বেলেগ বেলেগ হয়। প্ৰথমতে আমি জানি লওঁ বলক কিদৰে আমি এই ছেৰামটো বা আপোনাৰ হেয়াৰ টনিকটো তৈয়াৰ কৰিব পাৰোঁ। চুলিৰ বাবে ছেৰামটো তৈয়াৰ কৰিবৰ কাৰণে মই এটা চচ লৈছোঁ। এতিয়া মই ইয়াত এগিলাচ পানী ল'ম। এই পানীখিনি অকণমান গৰমেই আছিলে আৰু এতিয়া আমি গেছটো অন কৰি দিম। এই পানীখিনিত মই এটা বিশেষ বস্তু দিম, যিটো বস্তুৱে আপোনাৰ চুলিখিনি নতুনকৈ গজোৱাত সহায় কৰিব। ইয়াৰ বাবে মই মিঠি ব্যৱহাৰ কৰিম। ইয়াত মই প্ৰথমতে এচামুচ দিছোঁ আৰু এচামুচ মই ব্যৱহাৰ কৰিম। আপোনালোকে সকলোৱে জানে মই নকলেও মিঠি আমাৰ চুলিৰ কাৰণে কিমান উপযোগী। মিঠিত যথেষ্ট মাত্ৰাত প্ৰটিন আছে, যিয়ে আমাৰ চুলিখিনিৰ উজ্জ্বলতা বৃদ্ধিত সহায় কৰিব, আমাৰ চুলিখিনি স্বাস্থ্যৱান কৰি ৰখাত সহায় কৰিব। আৰু এতিয়া খুব ভালদৰে আমি বইল হ'বলৈ দিম। যিদৰে আপোনালোকে চাহ বনাই ঠিক সেইদৰে বইল হ'বলৈ দিব। মই এগিলাচ পানী লৈছিলোঁ। এতিয়া পানীৰ পৰিমাণটো যেতিয়া আধা হ'ব তেতিয়া মই গেছটো অফ কৰি দিম। আপোনালোকে দেখিছে এই মিঠিখিনি বইল হওঁতে দেখিছে অলপ ফেন ওলাইছে। মিঠি এটা নেচাৰেল শ্বেম্পু হয় যিয়ে আপোনাৰ স্কেল্প খুব ভালদৰে ক্লিন কৰাত সহায় কৰে। যিসকলে হেয়াৰ পেক লগাবলৈ অসুবিধা পায় মোৰ দৰে, তেওঁলোকে এই ছেৰামটো বনাব পাৰে। এয়া দেখিছে পানীখিনি আধা হৈ গৈছে আৰু এতিয়াই মই গেছটো অফ কৰিম আৰু ঠাণ্ডা হ'বলৈ দিম। ঠাণ্ডা হোৱাৰ পাছত আপোনালোকে এখন চেকনি ল'ব আৰু চেকনিত খুব ভালদৰে চেকি ল'ব। এই ছেৰামটো এতিয়াও আমাৰ সম্পূৰ্ণকৈ তৈয়াৰ হৈ যোৱা নাই। এই ছেৰামটোৰ লগত আৰু মই এটা বস্তু মিক্স কৰিম, সেইটো হৈছে ভিটামিন ই। ভিটামিন ই অইল মই চাৰিটামান ব্যৱহাৰ কৰিম। ভিটামিন ই অইল ইয়াৰ লগত মিক্স কৰিম। খুব ভালদৰে এই দুয়োটা বস্তু মই মিক্স কৰি ল'ম আৰু এয়া দেখিছে একেবাৰে সহজতে আমাৰ চুলিৰ কাৰণে হেয়াৰ টনিক বা ছেৰামটো তৈয়াৰ হৈ গ'ল। এই ছেৰামটো আপুনি আপোনাৰ স্কেল্পত মই যিদৰে ভিডিঅ'ত দেখুৱাইছোঁ ঠিক সেইদৰে ব্যৱহাৰ কৰিব। আমি স্কেল্পত লগালেই হ'ব, খুব ভালদৰে আপোনালোকে মাছাজ দিব। আপোনালোকে 2-3 ঘণ্টাৰ কাৰণে ৰাখিব পাৰে আৰু ইয়াৰ পাছত আপোনালোকে শ্বেম্পু নকৰাকৈ অকল নৰ্মেল পানীৰে আপোনালোকে ধুই দিলেও হ'ব। সপ্তাহত আপোনালোকে দুদিন কৰিব পাৰে, যথেষ্ট ভাল ৰিজাল্ট পাব। এতিয়া বলক নাৰিকল তেলৰ পৰা বনোৱা বিশেষ তেলবিধ আমি কেনেকৈ তৈয়াৰ কৰিম চাই লওঁ। ইয়াৰ কাৰণে আপোনালোকে দেখিছে মই এটা বাটিত নাৰিকল তেল লৈছোঁ। এতিয়া যিহেতু ঠাণ্ডা, নাৰিকল তেলখিনি অলপ গোটা মাৰিয়ে আছে। মই বহুত বেছিও নাৰিকল তেল লোৱা নাই, ইমানখিনি আমাৰ কাৰণে যথেষ্ট, কিয়নো আমি কেৱল স্কিনতে এপ্লাই কৰিম। ইয়াৰ পিছত দেখিছে মই এটা টিফিনৰ বাটি লৈছোঁ আৰু ইয়াত মই গৰম পানী দিছোঁ। এতিয়া এই বাটিটো মই এই গৰম পানীৰ ওপৰত ৰাখি দিম। আমি ডবল বইলাৰ মেথড এপ্লাই কৰিছোঁ তেলখিনি ভালদৰে তৈয়াৰ কৰিবলৈ। দেখিছে গোটা মৰা তেলখিনি ভালদৰে মেল্ট হৈ গৈছে। মই ইয়াৰ লগত এড কৰিম নিম পাতৰ পাউডাৰ। যদি আপোনালোকে নিম পাত লৈ গেছ ব্যৱহাৰ কৰিব, কেৰাহীত আপোনালোকে নাৰিকল তেলখিনি লৈ পেলাই নিম পাত ল'ব পাৰে।
মই যেহেতু পাউডাৰ ব্যৱহাৰ কৰিছোঁ সেইবাবে মই ডবল বইলাৰ মেথড এপ্লাই কৰিয়ে তেলবিধ তৈয়াৰ কৰিম। আৰু ইয়াৰ পাছতে মই অকণমান হালধি গুড়ি লৈছোঁ, কস্তুৰী হালধি লৈছোঁ আৰু এতিয়া খুব ভালদৰে গোটেইকেইটা বস্তু মিক্স কৰিম। এই তেলবিধ আজি আমি ব্যৱহাৰ নকৰোঁ, এটা আপোনালোকে কাঁচৰ বটলত ষ্টোৰ কৰি ৰাখিব পাৰে আৰু পিছদিনাখন আপোনালোকে ব্যৱহাৰ কৰিব, এমাহৰ কাৰণে আপোনালোকে পাৰে। আপোনালোকে ফুল বডিত লগাব পাৰে, হাতত খুব ভালদৰে আপোনালোকে মাছাজ দিব, ভৰিত মাছাজ দিব পাৰে, ডিঙিত মাছাজ দিব আৰু যদি আপুনি একো প্ৰব্লেম নাপায় তেতিয়া আপোনালোকে আপোনাৰ মুখতো এপ্লাই কৰিব পাৰে। যিসকলৰ স্কিনত শ্বুট কৰে, যিসকলৰ নকৰে, কিছুমানৰ নাৰিকল তেল লগালে পিম্পলছ বা একটি প্ৰব্লেমো হয়, যদি আপোনাৰ তেনেকুৱা ধৰণৰ প্ৰব্লেম আছে তেতিয়া আপুনি ব্যৱহাৰ নকৰিব। যদি আপোনাৰ কোনো প্ৰব্লেম নাই আপোনালোকে মুখতো লগাব পাৰে, অকণমান ল'ব, বহুত বেছি আমাক প্ৰয়োজন নাই, অকণমান ল'ব, আপোনালোকে মাছাজ দিব 5 মিনিটৰ কাৰণে আৰু গোটেই ৰাতিৰ বাবে আপোনালোকে এইদৰে ৰাখি থ'ব পাৰে। যিহেতু এতিয়া ঠাণ্ডা দিন হয়, আমাৰ ছালখনটো শুকান হৈ যায়, সেইবাবে আপোনালোকে ল'ব, মালিচ কৰিব আৰু গোটেই ৰাতিৰ কাৰণে আপোনালোকে ৰাখি থ'ব, পিছদিনাখন আপোনালোকে ফেচ ৱাশ্ব কৰিব। এসপ্তাহৰ কাৰণে আপোনালোকে কৰি চাব, যথেষ্ট ভাল ৰিজাল্ট পাব। ফ্ৰেণ্ডছ, কেনেকুৱা লাগিলে আজিৰ এই ভিডিঅ'টো? যদি ভাল লাগিলে ভিডিঅ'টো প্লিজ লাইক কৰিব, যিমান পাৰে শ্বেয়াৰ কৰিব আপোনালোকৰ ফ্ৰেণ্ড চাৰ্কুলৰ মাজত। আৰু এটা নতুন ভিডিঅ'লৈ মই দীপাঞ্জলি পুনৰ আহিম আপোনালোকৰ মাজলৈ। আজিৰ ভিডিঅ'টো ইমানতে শেষ কৰিছোঁ, ধন্যবাদ।